মোৰ মৰমৰ বন্ধুসকললৈ শুভেচ্ছা জনাই আন এটি ভিডিঅ' আৰম্ভ কৰিব ওলাইছোঁ। আজি ভিডিঅ'টো কাগজ কাটি কাপোৰ বনাইছিলোঁ, মানে কোনো কাৰ্বন দি অঁকা নাছিলোঁ, কাগজতে ডাইৰেক্ট ফেব্ৰিক কৰি দিছিলোঁ। মোৰ কাগজখন এইখন আছিলে, এইখনত মই ফুল আঁকি লৈছিলোঁ। আগৰ ফুলবিলাকত মই ডাঠ কাগজত কাটি লওঁ আঁকি পেলাই, কিন্তু এইবাৰ ডাঠ কাগজত নাআঁকিলোঁ। এইবাৰ মই অকল কাগজতেই আঁকি পেলাই কাটি লৈছিলোঁ। কাগজখন ৰৈ যায় বুলি এনেদৰে মই ফেব্ৰিকৰ বটলবিলাক দি লৈছিলোঁ। এইটো সেউজীয়া ৰং ব্যৱহাৰ কৰিছোঁ, এইটো নীলা, তাৰপিছত এইটো হালধীয়া, এইটো বগা আৰু এইটো হ'ল বেঙুনীয়া কালাৰ। তাৰপিছত এতিয়া মই এই বগা ৰংটো দি নৰ্মেল বগা কালাৰ এটা ব্যৱহাৰ কৰিম। মই প্ৰায়বিলাক কাপোৰত যিকোনো কালাৰ দি মানে ফেব্ৰিক কৰাৰ আগত প্ৰথমে বগা ৰংটো দি কৰি লওঁ। তেতিয়া কি হয় জানেনে, বেলেগ কালাৰ দি পেলাই মানে ফুল কৰিলে ৰংবিলাক উজ্জ্বল হৈ জিলিকি উঠে। মই সেইকাৰণে ফেব্ৰিক কৰোঁতে প্ৰথমতে বগা কালাৰটো দি পেলাই, নৰ্মেল বগা কালাৰটো দি পেলাই ফেব্ৰিক কৰি লওঁ, মানে গোটেই ফুলপাহ। তাৰপিছতহে বেলেগ বেলেগ কালাৰ দিওঁ। এইদৰে মই সেই কাগজখন যে কাটি লৈছিলোঁ, এনেদৰে মই সেই কটাৰ দাগৰ মাজে মাজে, মানে যিখিনি কটা কাটিছিলোঁ সেই কাটাখিনিৰ মাজে মাজে মই ধুনীয়াকৈ বগা ৰংটো দি ফুলপাহ কৰি ল'লোঁ। কৰি ল'লে কি হ'ব, তেতিয়া মই কাৰ্বন দি আঁকিব নালাগে আৰু। কাৰ্বন দি অঁকা সেই দীঘলীয়া প্ৰচেছটো মই একদম খুব বেয়া পাওঁ, জানেনে। মই সেই দীঘলীয়া প্ৰচেছটো প্ৰায় বাদ দি মই এনেদৰে প্ৰায়খিনি ফুলেই মই কাটি কাটি লওঁ। এয়া দেখিছেনে, মই ধুনীয়াকৈ নৰ্মেল বগা কালাৰটো আঁকি ল'লোঁ। তাৰপিছত সেই নৰ্মেল বগা কালাৰটো শুকোৱাৰ পিছত লগে লগে মই ফেব্ৰিক নকৰোঁ, সেই কালাৰটো মই শুকাব দিম। এপাহ ফুল কৰি মই পাতলাকৈ কৰোঁ ফুলপাহত বগা কালাৰটো, বেছি ডাঠকৈ নকৰোঁ, খালি কালাৰটো উজ্জ্বল হ'বলৈহে কৰোঁ। আৰু তাৰপিছত সেই কালাৰটো কৰাৰ পিছত মই শুকাবলৈ দি আন এপাহ ফুল কৰোঁ। এয়া দেখিছেনে, মোৰ ফুলপাহ বগা কালাৰটো দি কৰি হৈ গ'ল। তাৰপিছত মই এতিয়া এইটো বেঙুনীয়া কালাৰটো দি মই কৰিম। বেঙুনীয়া কালাৰ নহয়, এইটো আজাৰ ৰঙৰ কালাৰ, ভায়লেট কালাৰৰ নিচিনা অকণমান। তাৰপিছত সেইটো দি কৰিম। প্ৰথমতে মানে কি হয়, বগা কালাৰটো বেছিকৈ উজ্জ্বল হৈ নাহে প্ৰথমবাৰ, আৰু পিছৰবাৰ ডাবুল মাৰি দিব লাগে। তেতিয়া মানে ইমান ধুনীয়াকৈ ৰংটো উঠি আহে নহয়। মই এনেদৰে লাহে লাহে, এইবিলাক মই 0 নম্বৰ ব্ৰাছ দি প্ৰায় কৰোঁ। মই বেলেগ নাম্বাৰৰ ব্ৰাছ মই বেছি নলগাওঁ, ফুল সাপেক্ষেহে বেলেগ নাম্বাৰৰ মই ব্ৰাছ লগাওঁ। চাওকচোন মই কিমান লাহে লাহে ব্ৰাছ দি মানে ধুনীয়াকৈ মিহি মিহিকৈ ফুলৰ কালাৰটো মই দি গ'লোঁ। দেখিছেনে কি ধুনীয়াকৈ মই ফুলৰ কালাৰটো মিহি মিহিকৈ ব্ৰাছডাল দি পেলাই ওলাই গ'লোঁ। এইটো ফুল কৰাৰ পিছত মই বেলেগ এটা কৰিম, সেই বেলেগ ফুলটোতো মই তেনেকৈ ব্ৰাছেৰে দি যাম। দেখিছেনে মই কেনেদৰে দি গ'লোঁ। ধুনীয়াকৈ মই এই কালাৰটো দি পেলাই গোটেই মানে এই ফুলটোৱে কৰিম মই, এই ফুলটো কৰি দিম। কৰাৰ পিছত মানে আপোনালোকে চাবচোন, কৰি পেলাই বগা ফেব্ৰিকটো আগতে কৰি তাৰপিছত বেলেগ কালাৰ দিলে কালাৰটোৰ ৰং কেনেকুৱা হয় আপোনালোকে চাবচোন, বহুত ধুনীয়া হয়, উজ্জ্বল হৈ একদম জিলিকি উঠে। মই ক'লা কাপোৰ বা ৰঙা কাপোৰটো মই প্ৰথমতে বগা কালাৰটো দি পেলাই মই প্ৰথম অৱস্থাত কৰি লওঁ। বগা কালাৰটো দি কৰি ল'লে ধুনীয়া লাগে দেখিবলৈ। তাৰপিছত মই এই ফুলপাহ এনেদৰে গোটেই ফুলপাহতে মই লাহে লাহে বোলাই গৈছোঁ। ফুলপাহ কৰোঁতে অকণমান সময় লাগে, মানে কি হয়, টিপি টিপি কৰিব লাগে। কৰিলে মানে কি হয়, তেতিয়া ধুনীয়াকৈ লাইনবিলাক মানে এটা ষ্ট্ৰেইট হৈ পেলাই ওলাই যায়, কিন্তু মানে আপ ডাউন হৈ নাথাকে, লাহে লাহে সেইকাৰণে কৰিব লাগে। মই ফুলপাহ লাহে লাহে কৰি গ'লোঁ, লাহে লাহে কৰি ধুনীয়াকৈ ফেব্ৰিক কৰি গ'লোঁ। দেখিছিলে মই কিমান লাহে লাহে কৰিছোঁ, ফুলপাহ বহুত লাহে লাহে কৰিছোঁ। এই ফেব্ৰিকৰ কালাৰ কৰোঁতে মানে কি হয়, এটা ধ্যান দি পেলাই ধুনীয়াকৈ লাহে লাহে কৰিলে ফুলটোৰ কাষৰ বৰ্ডাৰখিনি মানে বহুত ধুনীয়া হৈ যায়। তাৰপিছত মই এতিয়া সেউজীয়া কালাৰটো দি কৰিম। এয়া দেখিছেনে, মই এইটো কেমেলৰ নৰ্মেল মানে কালাৰ ল'লোঁ, কেমেলৰ। এতিয়া সেয়া মই এইটো দি পেলাই এই পাহত কৰিম। এইপাহ ফুলত মই এনেকৈ লাহে লাহে গোটেই ফুলপাহ কৰি যাম। এই কালাৰখিনি মানে মই সেউজীয়া কালাৰটো আৰু হালধীয়া কালাৰটো মই নৰ্মেল কালাৰেই লৈছিলোঁ।
এই সেউজীয়া আৰু হালধীয়া কালাৰটো মই দুটা কালাৰ জিলিকি থকা কালাৰ লোৱা নাছিলোঁ। এইকেইটা কালাৰ মানে কি হয় অকণমান জিলিকি থাকে, চিকনা এটা দি থাকে এইকেইটা কালাৰ। কিন্তু সেউজীয়া কালাৰটো আৰু হালধীয়া কালাৰটো মানে মই ভাল ৰং পোৱা নাছিলোঁ কাৰণে, এনেকুৱা উজ্জ্বল ৰং পোৱা নাছিলোঁ কাৰণে মই নৰ্মেলত এনেকুৱা ৰং পালোঁ। সেইকাৰণে মই এইটো কালাৰ দি, এইকেইটা নৰ্মেল কালাৰ দি কৰিব ল'লোঁ, হালধীয়া আৰু সেউজীয়া ৰংটো। মই কৰোঁতে অলপ বহুত লাহে লাহে কৰিছোঁ ফুলপাহ। লাহে লাহে কৰাৰ কাৰণটো আপোনালোকেতো গম পাইছে যে বৰ্ডাৰখিনি কাষৰ লাইনখিনি যেন ষ্ট্ৰেইট হৈ একদম সমান হৈ ওখ চাপ নোহোৱাকৈ যেন হৈ যায়, সেইটো কাৰণে মই বহুত লাহে লাহে কৰিছোঁ। বন্ধুসকল, আপোনালোকে কৰি চাবচোন। আৰু মোৰ ভিডিঅ'বিলাক বাৰু আপোনালোকে ভাল পায়নে? যদি আপোনালোকে মোৰ ভিডিঅ'বিলাক ভাল পায় তেতিয়াহ'লে লাইক, কমেণ্ট আৰু শ্বেয়াৰ কৰিব। আৰু কোনোবা বন্ধুৱে যদি মোৰ ইউটিউবত এই ভিডিঅ'বিলাক যদি ছাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে ছাবস্ক্ৰাইব দিবলৈ নাপাহৰিব। আৰু যিসকলে ফেচবুকত চাই আছে তেওঁলোকেও মোৰ পেজটো ফ'ল' কৰি দিব। আপোনালোকৰ মৰম সঁহাৰি পালে আমি আৰু ভিডিঅ' কৰিবলৈ উৎসাহ পাওঁ। তাৰপিছত মই এতিয়া চাওকচোন এই বগা কালাৰটো দি কৰিম। বগা কালাৰটো মানে আগৰ নৰ্মেল বগা কালাৰটোৰ ওপৰতে এইটো আকৌ দুটা কালাৰ জিলিকা। এইটো নৰ্মেল বগা ৰং নহয়, এই কালাৰটো আকৌ মানে ডেজলিং দি থাকে ধুনীয়াকৈ, সেই কালাৰটো দি কৰিম মই। তেতিয়া মানে কি হয়, সেই নৰ্মেল বগা কালাৰটোৰ ওপৰত এইটো কালাৰ কৰিলেও ধুনীয়াকৈ মানে কালাৰটো উজ্জ্বলি উঠে। আৰু সেই ডেজলিং যে দি থাকে যে সেই ৰংটো মানে বেছি উজ্জ্বলি উঠে। মই সেয়া লাহে লাহে মানে এই কালাৰটো মই কৰি দিলোঁ। চাওকচোন, মই বগা কালাৰটোৰ ওপৰতো মই লাহে লাহে টিপি টিপি কৰিছোঁ, কাৰণ এইটো ডেজলিং দিয়া কালাৰটো সমান হৈ লাইন মানে ষ্ট্ৰেইট হৈ বৰ্ডাৰটো ধুনীয়াকৈ ওলাব লাগিবতো। সেইকাৰণে মই এনেদৰে লাহে লাহে কৰিলোঁ, দেখিছেনে? ধুনীয়াকৈ কৰিলোঁ। আৰু মানে মই প্ৰায়বিলাক ফুলেই কি কৰোঁ, কাৰ্বন দি নাআঁকো, কাৰ্বন দিও নাআঁকো বা তলত কাগজ দিও নলওঁ। মই সেই এনেদৰে ফুলটো আঁকি পেলাই লগে লগে কেঁচি দি পেলাই কাটি পেলাওঁ। কেঁচি নহ'লে ব্লেড দি পেলাই কাটি পেলাই ডাইৰেক্ট কৰি পেলাওঁ। আকৌ এবাৰ কাৰ্বন দি কৰা, তাৰপিছত আকৌ চোৱা, জোখ মাখ লোৱা, এইবিলাক কৰিবলৈ মানে সময় নষ্ট কৰিবলৈ ধৈৰ্যই নাথাকে। আৰু কৰিব লাগে লগে লগে ফুল দি কাটিলোঁ ফুলটো আৰু কৰিলোঁ। দেখিছেনে মই ধুনীয়াকৈ কৰি গৈছোঁ। আপোনালোকে ফুল কাটি পেলাই এবাৰ কৰি চাবচোন বাৰু। এনেইতো ফেব্ৰিক কৰেই চাগে, কিন্তু ফুল এনেদৰে কাটি কৰি চাবচোন। মই সেই বগাটোৰ ওপৰত হালধীয়াটো দিওঁতে চাওকচোন কি ধুনীয়াকৈ হালধীয়া ৰংটো একদম চিকনা দি উঠিছে। হালধীয়া মই নৰ্মেল কালাৰ লৈছিলোঁ, হালধীয়াৰ কেমেলৰ নৰ্মেল কালাৰ। দেখিছে কি ধুনীয়াকৈ হালধীয়া ৰংটো উজ্জ্বল হৈ উঠিছে। সেউজীয়া ৰংটো আঁতৰৰ পৰা একদম এবাৰ কৰোঁতে উজ্জ্বলি উঠিছে। মই ডাবল কৰাই নাই, প্ৰথমবাৰ কৰোঁতে উজ্জ্বলি উঠিছে। ডাবল কৰিবলৈ আকৌ এই কালাৰটো সম্পূৰ্ণ শুকাবলৈ দিব, নহ'লে বহুত খাজ কাটি উঠি যাব যদি নুশুকোৱাকৈ কৰে। মই সেইকাৰণে কালাৰখিনি শুকাবলৈ দি কৈছোঁ। দেখিছেনে মোৰ কাপোৰযোৰ প্ৰায় হৈ গ'ল। এতিয়া সেই কাপোৰযোৰতে মই এটা পখিলা উৰাই দিম, মানে গম পাইছে, পখিলাটো মানে স্ক্ৰীণ পেইণ্টিং কৰিম। এই স্ক্ৰীণখনত মোৰ 4টা ফুল আছিলে। মই এনেদৰে আপোনালোকেতো গম পাইছে, মই এনেদৰে সেই টেপ মাৰি সেই ফুল 3টা ঢাকি লৈছিলোঁ। তাৰপিছত মই সেই পখিলাটোত নীলা কালাৰ দি পেলাই মই পেইণ্টিং কৰিছোঁ। চাওকচোন, মানে এই নীলা কালাৰটো যে এইবাৰ বেয়া আহিলে, গম পাইছেনে? এই নীলা কালাৰটোত হ'ব সম্ভৱ, খোলাৰ পিছতহে গম পালোঁ। এতিয়াতো ভূটা আৰু নলয়। এই কালাৰটোত হয়তো ৰিডিউচাৰ বেছিকৈ মিহলি আছিলে। যিমান ডাঠ কাপোৰতে নিদিওঁ অকণমান হ'লেও মানে ফুলটো কৰাৰ পিছত বিয়পি যায়। কিয় জানো এইবাৰ এনেকুৱা আহিলে। চাওকচোন, মই কৰি দেখুৱাইছোঁ ধুনীয়াকৈ এই ফুলটো উঠি গৈছে। এইটো ফুল অকণ মানে বিয়পি যোৱা নিচিনা হৈ গৈছে। তাৰপিছত মই আৰু এটা ফুল কৰিলোঁ, এনেদৰে প্ৰিণ্টিং কৰিলোঁ। এইটো
এই প্ৰিণ্টিংটো মানে মই বেছিকৈ কৰা নাইকিয়া মানে কাৰণ তাত ফেব্ৰিকো কৰা আছে তো মাজে মাজে দিলোঁ দেখিবলৈ অকণ ধুনীয়া লগাকৈ মই মাজে মাজে দিলোঁ বেছি মই পখিলাটো বেছিকৈ মানে প্ৰিণ্ট কৰা নাছিলোঁ এয়া চাওকচোন মোৰ কাপোৰযোৰ হৈ গ'ল মই প্ৰিণ্ট কৰাও হৈ গ'ল এয়া মাজত কেইটামান দিলোঁ আৰু এই যে ফেব্ৰিক কৰিছোঁ ফুলটো মই বেছিকৈ দিয়া নাছিলোঁ যিখিনি বেছিকৈ ওলায় সেইখিনি দিছোঁ এই দুটা ছাইডত দুটা দুটা আৰু এইপিনে আঁচলত তিনিটা দিছিলোঁ আৰু মেখেলাখনতো মই তেনেদৰে বেছি দিয়া নাছিলোঁ সেই কুচত দুটা দি স্ক্ৰীণ প্ৰিণ্টিংটোহে মই কাষত দুটা পাৰি কৰি দিছিলোঁ সেই পাৰিকেইটাও অলপ ইমান বেছিকৈ দিয়া নাছিলোঁ সেই কাষৰ পাৰিকেইটাও দেখিছেনে মোৰ ফুলপাহ বাৰু ধুনীয়া লাগিছেনে কাপোৰযোৰৰ সৈতে আপোনালোকে ভাল পাইছেনে বাৰু চাওকচোন মোৰ হ'লে বহুত ভাল লাগিছে দেই কাপোৰযোৰ দেখাত মানে বহুত ভাল লাগিছে মই বহুত ভাল পাইছোঁ কাপোৰযোৰ আজি ইমান বৰষুণ আৰু বতাহ দিছে নহয় মই ভিডিঅ' কৰিবই পৰা নাইকিয়া একদম ধপধপাই আছে এয়া চাওকচোন ফুলপাহ কি ধুনীয়া লাগিছে এইখন আকৌ মেখেলা দেই চাদৰখনৰ ওপৰত মই মেখেলাখনত যে দুপাহ ফুল দিছিলোঁ কোচত সেই দুপাহ ফুলে আৰু সেই পখিলাটো যে সেইটো পখিলা বন্ধুসকল মোৰ ভিডিঅ' যদি চাই আপোনালোকে ভাল পায় মোক কিন্তু কমেণ্ট কৰিব দেই আজিলৈ আহোঁ বাই